হেল্ল' ভিউৰ্ছ মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ত' আজি আমি আপোনালোকৰ কাৰণে লৈ আহিছোঁ আমাৰ ক্লাছ ছিক্সৰ পৰা টেনলৈকে এটা ইম্পৰ্টেণ্ট ভিডিঅ' যিটো আমাৰ প্ৰত্যেকটো পৰীক্ষাতে আহি থকা আমি দেখা পাওঁ সেইটো হৈছে আমাৰ আৰ্টিকুল আৰ্টিকুল আমি শিকিবলৈ হ'লে আমি ইংৰাজী বৰ্ণমালাৰ কনচনেণ্ট জানিব লাগে হাউল জানিব লাগে আমি এইবিলাক একো নজনাকৈ আমি জিৰ' নলেজত আমি ইংৰাজী একো ধাৰণা নোলোৱাকৈ আমি অ শ অ আৰ সহায়ত আমি আজি আৰ্টিকুল কৰিম তো আহক আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ এয়া আপোনালোকৰ সম্পদ আছে আমাৰ ব্যঞ্জন বৰ্ণ শ খ গ এইখিনি চন্দ্ৰবিন্দুলৈকে আছে আৰু আমাৰ স্ব বৰ্ণখন আছে অ যদি এইখিনি আমি সম্পূৰ্ণ ভালকৈ জানো তেতিয়াহ'লে আমাৰ আৰু ইংৰাজী জনাৰ একো প্ৰয়োজনীয় নাই আৰ্টিকুল কৰিবলৈ ত' আমি আৰম্ভ কৰোঁ যেতিয়া আমাৰ যিকেইটা ব্যঞ্জন বৰ্ণ আছে এই ব্যঞ্জন বৰ্ণকেইটা যদি প্ৰথমতে উচ্চাৰণ হয় তেতিয়াহ'লে আমি সদায় কি ব্যৱহাৰ কৰিব লাগিব এ আৰু যদি স্বৰ বৰ্ণ উচ্চাৰণ হয় অ আ সেই তেতিয়া আমি কৰিব লাগিব এন ত আহক কেনেকৈ হয় আমি চাওঁতে কি আছে কি নাই সেইবিলাক আমি চাব নালাগে আৰ্টিকলত মাত্ৰ আমি চাব লাগে যে খালী ঠাই থকা পিছৰ শব্দটো বা প্ৰথম লেটাৰটো প্ৰথম যদি আছে অনেষ্ট ইয়াত অনেষ্টত আমি খালী ঠাই প্ৰথম বৰ্ণটো চাব লাগে কি আছে এইচ এই এইজটো উচ্চাৰণ কি হৈছে এইচ হৈছে কিন্তু আমি যেতিয়া শব্দটো পঢ়ি চাওঁ কি হয় এইটো অনেজ বুলি কোৱাৰ লগে লগে আমাৰ এতিয়া আমি চাব লাগিব স্ববৰ্ণ উচ্চাৰণ হৈছে নে ব্যঞ্জন বৰ্ণ উচ্চাৰণ হৈছে অনেজ বুলি কোৱাৰ লগে লগে প্ৰথমতে মুখত বাইদা অটো কি হয় স্ববৰ্ণ ভাগত পৰিছে স্ববৰ্ণৰ ভাগত পৰিলে আমি কি ব্যৱহাৰ কৰিব লাগিব এন আহক এতিয়া দুই নম্বৰত দুই নম্বৰত কি হৈছে এইটো বাক্যত কি আছে ইয়াতো এইচ আছে আমি যেতিয়া হৰ্চ বুলি কওঁ প্ৰথমতে আমাৰ মুখত স্ববৰ্ণ ব্যঞ্জন বৰ্ণৰ প্ৰাক্তি আহিব হ এই হটো হৈছে ব্যঞ্জন বৰ্ণ ব্যঞ্জন বৰ্ণ হ'লেই আমি ব্যৱহাৰ কৰিব লাগিব এ তিনি নম্বৰ বাক্যটোত কি কৈছে ডেজ হাউচ হাউচ মানে হৈছে ঘত প্ৰথমতে কি হৈছে হটো কি হয় ব্যঞ্জন বৰ্ণ হয় ব্যঞ্জন বৰ্ণ হ'লেই আমি ব্যৱহাৰ কৰিব লাগিব এ চাৰি নম্বৰ বাক্যটোত কি কৈছে আৱাৰ ত' এই বাক্যটোত প্ৰথমতে উচ্চাৰণ হৈছে আৱাৰ আৱাৰ এই আটো কি হয় ই স্বৰ্ণত পৰিছে স্ব লৈ ব্যৱহাৰ কৰিব লাগিব আমি কি এন পাঁচ নম্বৰ বাক্যটোত আছে ডেছ এম এল এ এম এল এ বুলি কোৱাৰ লগে লগে আমি চাব লাগিব প্ৰথমতে উচ্চাৰণ কি হৈছে ব্যঞ্জন বৰ্ধন নে স্ব বৰ্ধন কি হৈছে কি হৈছে এম এল এ উচ্চাৰণ হৈছে এটো ক'ত আছে

আৰ্টিকল বিলাক এ আৰু এন ব্যৱহাৰ কৰিম ডেছ এন চি চি এতিয়া আমি এই এন চি চি শব্দটো যেতিয়া মোকৰ পৰা উচ্চাৰণ কৰোঁ প্ৰথমতে এটা আহে কি এন এটো ক'ৰ পৰা আহিছে স্ব বৰ্ণৰ পৰা আহিছে ব্যঞ্জন বৰ্ণৰ পৰা আহিছে যি নিশ্চয় স্ব বৰ্ণৰ পৰা আহিছে তেতিয়াহ'লে আমি ব্যৱহাৰ কৰিব লাগিব এন আঠ নম্বৰটোত কি কৰিছে ডেছ বি আই বি আই বুলি কোৱাৰ লগে লগে প্ৰথমতে কি হৈছে ব এই বটো ক'ৰ পৰা আহিছে এই বটো আহিছে ব্যঞ্জন বৰ্ণৰ পৰা তেতিয়াহ'লে কি ব্যৱহাৰ কৰিব লাগিব এন তো আমি গম পাল যে স্ববর্ণ ব্যঞ্জনবর্ণ সহায়ত আমি এই বিলাক আমি কেন এটি চাওসন ইংরাজি গান যে আপনার ইংরেজে কি করে এই আমার ইংরাজির লটার এইখানে কনসনেন্ট এইখানে ভাওয়েল আমার এন্ঠাভেজ তিনটা ভাগ ভাগ করেছে ভাওয়েল কঞ্চনে আর সেমি এই ভাওয়েল কিনা এই পাঁচটা এ ই আই ও ইউ আর বাকিখিন্সনেন্ট আমি ভাওল আর কনসনেন্ডক সহায় আমি আর্কিটুল করবোই কিন্তু এই যদি আমি ভাওয়ার আৰু কনসনেটলে যাও আমার একটা খেলিমেলি সৃষ্টি হয় যে আমার ব্যঞ্জনবর্ণ বা স্ববর্ণ যদি আমি হলে আমার অকো খেলিমেলি সৃষ্টি নহয় সৃষ্টি হয় প্রথম বাক্যট আছে আমি কি থাকে প্রথম হলে ব্যবহার যেতিয়া আমি ব্যবহার লাগে এন প্রথম কি আছে এইচ আমি আগতে পঢ়ি আহিছিলোঁ আমাৰ কি যে প্ৰথম বৰ্ণটো যেতিয়া ফে তেতিয়া আমি এ ব্যৱহাৰ কৰিব লাগে কিন্তু আমি যেতিয়া অসমীয়া ব্যঞ্জন বৰ্ণ স্ববৰ্ণলৈ গৈছিলো আমি ইয়াত চাইছিলো এন হয়নে এইটো শ উচ্চাৰণ শ উচ্চাৰণ হোৱাৰ লগে লগে আমি যেতিয়া শব্দটোত পঢ়ো তেতিয়াহ'লে কি হয় অন এই অনত আমাৰ আহিছিলে স্বৰে পৰা এই স্ববৰ্ণৰ পৰা আহিছিলে যেতিয়া স্ববৰ্ণ হয় তেতিয়া আমি এন ব্যৱহাৰ কৰিব লাগে কিন্তু এই বাক্যটোত এইটো অনেজ প্ৰথম আঘৰটো আমাৰ আছে কনচনেঞ্চ কনচনেঞ্চ হ'লে আমি এ ব্যৱহাৰ কৰিব লাগে কিন্তু এ ব্যৱহাৰ কৰিলে নহ'ব আয়াত আমি এন ব্যৱহাৰ কৰিব লাগিব সেইটো কাৰণে আমাৰ অসমীয়া ব্যঞ্জন বৰ্ণৰ স্ববৰ্ণৰ সহায়ত আমি ধুনীয়াকৈ কনফিউজ হোৱাৰ পৰা আমি এ আৰু এনত ব্যৱহাৰ কৰিম দুই নম্বৰ বাক্যটোত কি আছে অ যদি ইংৰাজীলৈ যাওঁ প্ৰথম আখৰটো এজ আছে কনচনেঞ্চ হ'লে আমি কিন্তু আমি কনফিউজটো কিহত হয় এইটো বাইকতো এই আছিলে এইটো বাইকতো এইচ আছিলে এটা বাইকত বহিছে অকণমান কনফিউজ হয় কিন্তু অসমীয়াৰ লৈ যদি যাওঁ স্বৰ বৰ্ণ ব্যঞ্জন বৰ্ণ অকল খেলি মেলি ইয়াত কি আছে হাউচ হাউচত আমাৰ কুকুৰা এইচটো কনচনেণ্টৰ পৰা আহিছে এ বহিব ইয়াতো কি আছে এইচ আছে কনচনেণ্টৰ পৰা আহে ইয়াতো এ বহিব লাগে কিন্তু ইয়াত আমি এ ব্যৱহাৰ কৰিব নোৱাৰো ইয়াত ব্যৱহাৰ কৰিব লাগিব এম ব্য ব্যজন আমি যেতিয়া পাইছিলোঁ অসমীয়া মানত আমি কি পাইছিলোঁ প্ৰথমতে কি আছিল এইটো আ প্ৰথম উচ্চাৰণটো উপায় হৈছিলে আ অঁ স্ববৰ্ণ হ'লে আমি আমি এন ব্যৱহাৰ কৰিব লাগে চটকাৰ নিৰ্ণয় ইয়াত কি হ'ব এম এল এ ইয়াতো আছে এম এমটো কি হয় পঞ্চায়ত ইয়াতো আমি এ ব্যৱহাৰ কৰিব লাগে কিন্তু যেতিয়া আমি অসমীয়া মানলৈ গৈছিলোঁ তাত আমি এন পাইছিলোঁ এইটো আমি কি ব্যৱহাৰ কৰিলোঁ এন বিএসপি ডি আছে ইয়াদব এন সি সি আমি উচ্চারণ তো করতে আমার কি হয় টি আই ছিল মেন জন্ম অনুযায়ী এ এ তো সন্দেহ এন হয় ইয়াদ কি বলবো এ বি বিসিট হয় তো আমি দিয়ে বন্ধু আর এটা আপনাদের কোম কথা যে আমি ফাউন্ডেশন কোর্স এটা আরম্ভ করি ভাবি এই কোর্স আমার বেসিক ইংরাজি বেছিক মেথছবিলাক যিখিনি আমাৰ কম্পিটিটিভ এক্সামতো প্ৰয়োজন হয় স্কুল পঢ়াবিলাকৰো প্ৰয়োজন হয় নপঢ়াবিলাকৰো প্ৰয়োজন হয় ত' আমি এইটো আৰম্ভ কৰিম আৰু যেতিয়া আমি আৰম্ভ কৰোঁ আপোনালোকক জনাই যাম এই ভিডিঅ'টো যদি ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু বেলাইকনটো দবাই দিব যাতে যেতিয়াই ভিডিঅ' যায় আপোনালোকলৈ লগে লগে আপডেটটো বা নিটি কিবা যায় ধন্যবাদ